অহা 4-5 আৰু 6 ছেপ্টেম্বৰ 2024 ইংৰাজী তাৰিখত আখৰা এক প্ৰস্তুতিৰ আমন্ত্ৰণত সৰু বেটাৰ মিলন মন্দিৰৰ বাকৰিত ৰাজমুকুট থিয়েটাৰ তোমাৰ নামত প্ৰণয়ৰ সপোনবোৰে অভিনয়ত থাকিব বোলছবি জগতৰ দুই মহাৰথী প্ৰখেনজিৎ বৰা আৰু গুঞ্জন ভৰদ্বাজ সপোনত কাৰোবাক ভাল পাই পেলাব পাৰে বাধা দিবটা কোনো নাই লগতে ভ্ৰাম্যমানৰ অদ্বিতীয় জনপ্ৰিয় অভিনেতা অভিনেত্ৰী ক্ৰমে চিন্ময় কটকী শ্ৰীমন্ত মাধৱ দত্ত কবিতা চুতীয়া প্ৰিয়ংকা শইকীয়া আৰু খলনায়ক শংকৰ জ্যোতি ৰাজখোৱা ৰিহাৰ্চেলতে ছ'চিয়েল মিডিয়াত খলকনিৰ সৃষ্টি কৰা ৰাজমুকুট থিয়েটাৰৰ নাটসমূহ হ'ল অভিজিৎ ভট্টাচাৰ্যৰ মহাৰণৰ বলীয়া ঘোঁৰা ৰঞ্জিত কুমাৰ দত্তৰ বকুল বনৰ পক্ষী সপোনতো মাজে মাজে গানো গাই দিওঁ মই তাৰ লগত ঠিকেই সপোনত গান গায়ো ভাল লাগে আৰু ৰাজদীপৰ বধ কৰি যাৰ কোহে কোহে আশা তুমি গতিকে মনত ৰাখিব অহা 4-5 আৰু 6 ছেপ্টেম্বৰ 2024 ইংৰাজী তাৰিখত সৰু বেটা মিলন মন্দিৰৰ বাকৰিত আধুনিকতাৰ সৃষ্টিৰে আহি আছে ৰাজমুকুট থিয়েটাৰ ঘোঁৰা।